সুপ্ৰভাত বন্ধুসকল, ব্লজম এক্সোটিকাৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক আমি এটা বিশেষ চাহ যাক কোৱা হয় ব্লু টি, এই ব্লু টিৰ বিষয়ে অকণমান জনাবলৈ চেষ্টা কৰিম। ব্লু টি আচলতে অপৰাজিতা ফুলৰ পৰা বনোৱা হয়। এইজোপা দেখিছে অপৰাজিতা গছ আৰু অপৰাজিতাৰ ফুল কিমান সুন্দৰ নীলা, আৰু এই গছজোপা ইংৰাজীত ক্ৰিপাৰ বুলিয়ে কোৱা হয়। কিমান সুন্দৰ চাওক, এই গছজোপা আহল বহল, কিমান যে ফুল লাগি আছে। আমাৰ অপৰাজিতা ফুলৰ পৰা আমি চাহ বনোৱাৰ পদ্ধতি আপোনালোকৰ আগত দেখুৱাইছোঁ। কেইপাহমান আমি প্ৰথমতে ফুল ল'লোঁ, ফুলৰ পাহি ল'লোঁ, আৰু এই ফুলৰ পাহিবোৰ এটা বাউলত ল'লোঁ। প্ৰায় 10টা সুন্দৰ পাহি আমি এটা বাউলত লৈ বনোৱা এই দেখিছে আপোনালোকে। অকণমান লৰাই দিব যাতে সম্পূৰ্ণ পাহিবোৰ ভালকৈ যাতে পানী প্ৰত্যেকটা পাহিয়ে পায়। এতিয়া আমি পানী গৰম কৰিম এটা চচপেনত। প্ৰায় 4 কাপ উপযুক্ত হিচাপৰ পানী দিলেই হ'ল। গৰম কৰি আছোঁ, আৰু লগতে সেই অপৰাজিতাৰ যিবোৰ তলৰ অংশ, সেউজীয়া অংশ আমি পৃথক কৰিছোঁ, বেলেগকৈ ৰাখিছোঁ। আপোনালোকে এনেকৈ বেলেগ কৰি ল'ব। তাৰপিছত আমি পাহিবোৰ ৰাখি থোৱা জেগাৰ পৰা আনি আমি এতিয়া এটা যিটো চচপেনত আমি পানী গৰম কৰি আছিলোঁ তাত দিছোঁ, আৰু কেইটুকুৰামান ডালচেনি আৰু আদা দিছোঁ যাতে খাবলৈ টেষ্টটো ভাল হয়, ফ্লেভাৰটো ভাল হয়। আৰু গোটেইখিনি আমি বাউলটোত এতিয়া মিশ্ৰণ কৰি দিছোঁ, আৰু ঠিক পানী উতলাৰ সময়ত গেছটো আমি বন্ধ কৰি ওপৰৰ লিডখন দি দিম। প্ৰায় 4-5 মিনিটমান যোৱাৰ পিছত এইটো ৰঙা ধৰে। এতিয়া গোটেই মিশ্ৰণখিনি এতিয়া আমি এটা কাপত দিম, কিন্তু তাৰ আগতে আমি অকণমান শনি দিম। এই শনিৰ ওপৰতে আমি গোটেই মিশ্ৰণখিনি, গোটেই চাহখিনি, গোটেই ব্লু টি ওপৰত ঢালি দিম। এয়া দেখিছে সুন্দৰকৈ কালাৰ নীলালে পৰিণত হৈছে। এতিয়া আমি চামুচেৰে যেতিয়া লৰাই দিওঁ, তলৰ হানিখিনি ওপৰলৈ আহে, আৰু এটা ধুনীয়া টেষ্ট আমি উপভোগ কৰিবলৈ পাম। লগত যদি আমি সৰুকৈ গোলনেমু এটুকুৰা চেপি দিওঁ, তাৰ কালাৰটো আৰু উজ্জ্বল হৈ যায়। অলপ মানে সেই নীলাৰ পৰা অকণমান পিংকিছৰ নিচিনা হৈ যায়। দেখিছে? এতিয়া আমি লৰাই দিছোঁ, লৰাই দিয়াৰ লগে লগে ভালকৈ মিশ্ৰণ হৈ গৈছে। আৰু এয়া আপোনালোকৰ আগত আমাৰ ব্লজম এক্সোটিকাৰ অপৰাজিতা চাহ বা ব্লু টি। আৰু এই ব্লু টি আপোনালোকে আমাৰ ব'টিং ছাইডত বহি সুন্দৰকৈ উপভোগ কৰিব পাৰে। ব'টিং ছাইডৰ যিটো দৃশ্য, লগতে একাপ হাতত ব্লু টি ল'লে তাৰ সঁচাকৈ মজাই বেলেগ। আৰু ব্লু টিৰ কিছুমান গুণাগুণৰ বিষয়ে মই আপোনালোকক কওঁ। এই অপৰাজিতাৰ পৰা যিটো আমি ব্লু টি বনালোঁ, তাৰ কিছুমান এণ্টি ইনফ্লেমেটৰী আৰু এণ্টি অক্সিডেণ্ট প্ৰপাৰ্টিজ আছে। আপোনালোকৰ ষ্টমাকৰ যিটো মাছলছ থাকে বা যিখিনি মাংস থাকে, সেই মাংসখিনিয়ে ব্লু টি খালে ৰিলেক্স পায়। ধন্যবাদ।